3 নম্বৰ টিউটোৰিয়েলত আমি দুটা সমস্যা চাইছিলো। এতিয়া আমি এই টিউটোৰিয়েলৰ বাকি সমস্যাবোৰ সমাধান কৰিম। এতিয়া আমি তৃতীয় সমস্যাটো আৰম্ভ কৰো। তৃতীয় সমস্যাটো হ'ল এনেকুৱা এটা অনুশীলনী য'ত আপুনি অপাৰেটৰ এক্সপ্ৰেছ কৰিব লাগিব যিটো দিয়া হৈছে এক্সপোনেনশিয়েল এ ৰেইজ টু I ফাংচন অফ অপাৰেটৰ এ ব্ৰা আৰু কেট নটেশন ফৰ্মত বেচিছত অপাৰেটৰ এৰ আইগেনষ্টেট ব্যৱহাৰ কৰি এই সমস্যাটো সহজ হয়। মই আপোনালোকক এই সমস্যাৰ এটা ইংগিত দিব পাৰো। আপোনালোকে তেতিয়া এইটো কৰিব পাৰিব। তেন্তে পোন প্ৰথমতে আমি তৃতীয় সমস্যাটোক লওঁ। এই সমস্যাত আমি কৰিম যে এই অপাৰেটৰক আমি স্বাভাৱিক বুলি ধৰিম আৰু সেয়া হ'ল এ ডেগাৰ এৰ সমান অপাৰেটৰ এ ডেগাৰ এ হ'ল ডেগাৰ এৰ সমান আৰু আপোনালোকে যেতিয়া এই অপাৰেটৰক এটা ৱেভ ফাংচনত অপাৰেট কৰিব তেতিয়া ইয়াৰ পৰা আপোনালোকে চাই কেইটামান আইগেনভেলু লেমডা পাব। তেন্তে এই অপাৰেটৰ যদি n সংখ্যক টাইমছ অপাৰেট হৈ থাকে তেতিয়া আমি পাম nৰ চাই লেমডা nৰ চাই। গতিকে এই অপাৰেটৰক এটা সিৰিজ পাৱাৰ সিৰিজ অনুসৰি লিখিব পৰা যাব। গতিকে এৰ এফক cn এটা কেপ হিচাপে লিখিব পৰা যাব। গতিকে আমি n টাইমছ আমি অপাৰেট কৰিলো। গতিকে আমি এই অপাৰেটৰক পাৱাৰ সিৰিজ হিচাপে লিখিব পাৰিম আৰু ইয়াৰ পৰা আপোনালোকে পাব এৰ এফ ফাংচনৰ কৰেস্পন্ডিং টাৰ্ম। গতিকে এতিয়া অপাৰেটৰ যদি ৱেভ ফাংচনত অপাৰেট হয় এৰ এফ অপাৰেট হয় ৱেভ ফাংচনত তেতিয়া পোৱা যাব আইগেন ভেলু। গতিকে আমি চি লেমডা cn হিচাপে লিখিব পাৰিম। নহয় আমি এয়া পালো। গতিকে এই ফাংচনৰ ভিত্তি হ'ল আইগেন ভেলু। গতিকে এইবোৰ আইগেন ভেলু কৰেস্পন্ড কৰিব। গতিকে এতিয়া এই অপাৰেটৰক মই যদি কেইটামান আইগেনষ্টেট অনুসৰি বেচিছ হিচাপে লিখিব পাৰো তেতিয়া আমি অপাৰেটৰক কিছুমান এ প্ৰাইম হিচাপে লিখিব পাৰিম। মই এ প্ৰাইমক প্ৰজেকচন অপাৰেটৰ অনুসৰি আইগেন বুলি কম। গতিকে মই ইয়াক কওঁ এটা প্ৰাইম বা এ1 হৈছে কিছুমান ষ্টেট। গতিকে এ1 হ'ব। আপোনালোকে যেতিয়া প্ৰজেকচন অপাৰেটৰ এপ্লাই কৰিব আমি পাম অপাৰেটৰ এৰ আইগেন ভেলু আৰু অনুৰূপভাৱে এটা nৰ বাবে আমি এইটোক এ হিচাপে লিখিব পাৰো। গতিকে এই একেটা বস্তু যিটোক মই এইমাত্ৰ ইয়াত দেখুৱালো তাৰ পাছত এইটোক সহজতে প্ৰকাশ কৰিব পৰা যাব। গতিকে এৰ এফ আপোনালোকে পোনপটীয়াকৈ দেখা পাব যে এৰ এফক প্ৰকাশ কৰিব পৰা যাব আইগেন ভেলুৰ ফাংচনৰ ভিত্তিত অপাৰেটৰৰ ফাংচনক আইগেন ভেলুৰ ফাংচন আৰু এই স্পেচসমূহৰ প্ৰজেকচন অপাৰেটৰ হিচাপে প্ৰকাশ কৰিব পৰা যাব। অনুৰূপভাৱে এইটো পাৱাৰ সিৰিজ সলিউশন হিচাপে লিখিব পৰা যাব। এইটো পাৱাৰ সিৰিজ সলিউশন হিচাপে লিখিব পৰা যাব। অৰ্থাৎ এইটোক আপুনি ই ৰেইজ টু I এটা প্ৰাইমৰ f এক্সপোনেণ্ট হিচাপে ধৰিব পাৰিব। গতিকে আপোনালোকে এই ভিত্তিসমূহৰ সাপেক্ষে আইগেনৰ সাপেক্ষে ইয়াক পুনৰ লিখিব পাৰে। গতিকে এই স্পেচত অপাৰেটৰ আৰু এতিয়া আমি যাম পৰৱৰ্তী সমস্যাত। এই সমস্যাত
আপোনাক দুটা সমস্যাৰ বাবে এটা হেমিল্টনিয়ান অপাৰেটৰ দিয়া হৈছে আৰু আপোনালোকৰ ওচৰত আগৰে পৰা এটা একবজাৰটো আছে। ইয়াৰ অৰ্থ কি? আপোনাৰ ওচৰত যদি এইবোৰ আইগেনভেক্টৰ অনুসৰি হেমিল্টনিয়ান লিখা আছে, তেতিয়া মই ভাবো সকলে এতিয়ালৈ জানি গৈছে যে ইয়াৰ অৰ্থ হ'ব এয়াই যে আপুনি এই অপাৰেটৰ হেমিল্টনিয়ান অপাৰেটৰক 1-1 হিচাপে লিখিব পাৰিব। ইয়াৰ অৰ্থ মই যেতিয়া মেট্ৰিক্স অনুসৰি লিখো, এয়া হ'ল ব্ৰা আৰু কেট নটেচন। গতিকে মই ইয়াত মেট্ৰিক্স অনুসৰি লিখি আছো। ইয়াৰ পৰা মই পাম 2 যি -1 হয়। এয়া +1 হয়। গতিকে মই এইটোক এনেকৈ লিখিব পাৰো। এতিয়া এইটোক মই যদি আকৌ 1/√2 1 হিচাপে লিখো, তেতিয়া এইটো এটা হেডামাৰ্ড মেট্ৰিক্সৰ বাহিৰে আন একো নহব। আৰু মোৰ ধাৰণা আপোনালোকে আগতেই ইয়াৰ পৰিচয় পাইছে। গতিকে এতিয়া আমি জানো যে মেট্ৰিক্সৰ প্ৰপাৰ্টিবোৰ কি হয়। প্ৰথমতে এইটো হাৰ্মিচিয়ান হয়। তাৰ পাছত ইউনিটেৰী। এইটো এটা ইউনিটেৰী মেট্ৰিক্স হয়। এইটো হাৰ্মিচিয়ান আৰু আপুনি ইয়াৰ পৰা দেখা পাব ইয়াৰ এটা 0 ট্ৰেচ আছে। গতিকে ট্ৰেচ হ'ল 0। গতিকে এইবোৰ হ'ল হেডামাৰ্ড মেট্ৰিক্সৰ তিনিটা প্ৰপাৰ্টি আৰু আপোনালোকে এই মেট্ৰিক্সৰ আইগেনভেলু জানেই। সেয়া হ'ল 1-1। সেয়ে আপোনালোকে সহজতে অপাৰেটৰ এইচৰ যি আইগেনভেলু পাব, সেয়া একেবাৰে সহজ ভাষাত সেয়াই হ'ব যি হেডামাৰ্ড মেট্ৰিক্সৰ 1-1ৰ ক্ষেত্ৰত হয়। গতিকে এইটো হ'ব √2 আৰু -a√2। গতিকে এইবোৰ হ'ল দুটা আইগেনভেলু। গতিকে এইবোৰ আইগেনভেলুক ব্যৱহাৰ কৰি আপোনালোকে সহজতে আইগেনভেলু কেলকুলেট কৰিব পাৰিব। এইটো কেলকুলেট কৰাৰ অন্যতম এটা সাধাৰণ উপায় হ'ল λ1 psi1ৰ ইকুৱেল হিচাপে h psi সাবষ্টিটিউট কৰা, য'ত λ1 হ'ল এই অপাৰেটৰৰ আইগেনভেলু। গতিকে আমাৰ আছে দুটা আইগেনভেলু। λ1 হ'ল এটা √2। ধৰা যাওক মই λ1ক √2 হিচাপে ধৰিলো আৰু λ2 হ'ল -a√2। গতিকে কেৱল এটা উদাহৰণ মই দেখুৱাম। গতিকে h 1-1-1-1ৰ বাহিৰে আন একো নহয়। আৰু মই এইটো কম কোনো x1 x2ৰ দৰে কলাম ভেক্টৰ। এইটোক মই কেলকুলেট কৰিব লাগিব। এইটো হ'ল √2 x1 x2। আৰু এতিয়া এইটো বহুত সহজ হয়। আপোনালোকে কেৱল এইটো কেলকুলেট কৰিব লাগিব। গতিকে x1 + x2 হ'ব √2 x1 + x2 হ'ব √2 x1 x1 - x2 হ'ব √2 x2 আইগেন ভেক্টৰ r। গতিকে প্ৰথমটো যিটো মই এইমাত্ৰ দেখুৱালো আপোনালোকক ফলাফল দিব। এইটো পৰীক্ষা কৰা বহুত সহজ হয়। গতিকে এইটো হ'ল প্ৰথম আইগেনভেক্টৰ আৰু দ্বিতীয় যিটো আপোনালোকে পাইছে। এইটো মাত্ৰ কেইটামান ষ্টেপ হয়। আপোনালোকে কেলকুলেট কৰিব লাগিব আৰু তেতিয়া আপুনি এইটো পাব √2 -1 কেট 1 -√2 নহয় -কেট 2 √2 নহয়। গতিকে প্ৰথমটো হ'ল এই নৰ্মেলাইজেচন কেট 1 + √2 -1 কেট 2 আৰু দ্বিতীয় আইগেনভেক্টৰ হ'ব কেট 1।
মাইনাছ k2 2 minus 1 or square root. গতিকে এইটো হল আইগেনভেলুৰ corresponding আইগেনভেক্টৰ। গতিকে ইয়াৰ আইগেনভেলু আছিল এই ৰুটটো আৰু এইটোৰ বাবে আছিল মাইনাছ এই ৰুটটো। আপোনালোকে এবাৰ আগৰ পাৰ্টৰ পৰা ফলাফল পোৱাৰ পাছত এইটো সহজতে পৰীক্ষা কৰিব পাৰিব। আপোনালোকে এইটো সৰল কৰিলে আপোনালোকে এটা আইগেন ভেক্টৰ পাব। আপোনালোকে এইটো k1 আৰু k2 হিচাপে পুনৰ লিখিব। ঠিক আছে, পঞ্চম প্ৰব্লেমটো পঢ়ি চাওক। ষ্টেট চাই 3i 5 1 7i 5 2 হিচাপে ধৰি চাওক আৰু c প্ৰকাশ কৰা হৈছে এই এক্সপ্ৰেছনত, অৰ্থাৎ -5 1 + 2i 5 2, য'ত এই ket 5 1 আৰু ket 5 2 হ'ল অৰ্থনৰ্মেল। আৰু এতিয়া আপোনালোকে তিনিটা বস্তু কেলকুলেট কৰিব লাগিব। ket psi প্লাছ chi আৰু bra chi প্লাছ psi প্লাছ chi। তাৰ পাছত বি পাৰ্টত আপুনি psi আৰু chiৰ স্কেলাৰ প্ৰডাক্ট কেলকুলেট কৰিব লাগিব আৰু psi পৰীক্ষা কৰক এইবোৰ সমান হয় নে নহয়। গতিকে বি আৰু চি পাৰ্টৰ পৰা আমি পাছত আলোচনা কৰিম। গতিকে চি পাৰ্ট কয় যে ষ্টেট psi আৰু chi স্কোৱাৰ্জ ইনইকুৱেলিটি আৰু ট্ৰায়াংগল ইনইকুৱেলিটি সম্পূৰ্ণ কৰি আছে। গতিকে আপোনালোকে ইতিমধ্যে আপোনালোকৰ ৰেগুলাৰ লেকচাৰত এইবোৰ ইনইকুৱেলিটি চাইছে। আগতে আমি এই ট্ৰায়াংগল ইনইকুৱেলিটি লৈ আলোচনা কৰিছিলো, সেইটো মনত পেলাওক আৰু পৰীক্ষা কৰি লওক এইটো নিউমাৰিকেল হয়। তেতিয়া হলে আপোনালোকে এইটো কৰি চাব পাৰে। মই ফাৰ্ষ্ট পাৰ্টটো দি আৰম্ভ কৰো। আপোনালোকক 3i 5 1 -7i 5 2 হিচাপে চাই দিয়া হৈছে আৰু আপোনাক chi দিয়া হৈছে -5 1 + 2i 5 2 হিচাপে। এইটো খুবেই সহজ। এইটো সহজ এটা যোগ হয় যি মোক দিব 1 + 3i 5 1। মই কেটবিলাক যোগ কৰি আছো আৰু এইটো -7i হয় আৰু এইটো +2 হয়, গতিকে -5i 5 2। তেন্তে এইটো অতি সহজ হয়। আপোনালোকে দুটা কেট এড কৰিলে আপোনালোকে সেইবোৰক যোগ কৰিব পাৰে। ঠিক আছে, আমি প্ৰপাৰ্টি ব্যৱহাৰ কৰি আছো। আপোনালোকে এইটোক লিনিয়াৰলি এড কৰিব পাৰে, তেতিয়া আপোনালোকে এইটো ফলাফল পাব। এতিয়া আপোনালোকে psi প্লাছ chiৰ পৰা উলিয়াব লাগিব। গতিকে আপোনালোকে কেৱল যিটো কৰিব লাগিব সেইটো হ'ল এয়াই যে কেৱল এইটোৰ কমপ্লেক্স কনজুগেট ল'ব লাগিব। তেন্তে আপোনালোকে পাব -1 -3i 5 1 + 5i ket 5 2। এইটো পৰীক্ষা কৰা বহুত সহজ হয়। বাৰু, এইটো হ'ল বি পাৰ্টৰ ৰাইট। আপোনালোকে এইটো প্ৰব্লেম কৰি চাব পাৰে। আপোনালোকে এইটো কৰাৰ বাবে কেৱল psiৰ bra আৰু chiৰ কেট দিব লাগিব আৰু কেৱল আপোনালোকে জানেই যে 5 1 5 2 অৰ্থনৰ্মেল হয়, অৰ্থাৎ 5 1ত 5 1 মোক দিব 1 আৰু 5 2ত 5 1 মোক দিব। সেইটো এটা ইংগিত হয়। গতিকে আপোনালোকে চেক কৰিব লাগিব এইটো আৰু এইটো সমান হয় নে নহয়। তেন্তে আন্দাজটো কি হয়? আন্দাজটো হ'ব এয়াই যে chi 5 হ'ল গুণফল psi আৰু chi একোৱে নহয়, কেৱল। গতিকে এইটো চেক কৰক আপুনি পোৱা ৰিকল স্কয়াৰ্জ ইনইকুৱেলিটি হ'ব নে নাই। আপুনি চাব লাগিব যে
এইটো কাইট চাই স্কুৱেৰ হল কাইৰ নৰ্মৰ সমান চাই নৰ্ম এইটো চেক কৰা বহুত সহজ হয় আপোনালোকে চাই নৰ্ম কেলকুলেট কৰিব লাগিব তেতিয়া চাইৰ নৰ্ম হ'ব নহলে আপুনি চাই স্কুৱেৰত আইগেন কেলকুলেট কৰিব লাগিব বাৰু পিৰেচাইৰ নৰ্ম হ'ব ইয়াৰ স্কুৱেৰ ৰুট মুঠতে আমি ইয়াৰ স্কুৱেৰ ৰুট কেলকুলেট কৰা নাই বা আপোনালোকে কেৱল এইটো কৰিব পাৰে গতিকে আপোনালোকে চেক কৰিব লাগিব যে চাই স্কুৱেৰ কাই স্কুৱেৰ সমান হয় নে নহয় বা ইয়াৰ সমান বা ইয়াৰ কম হয় নে নহয় ইয়াক সমাধান কৰিব পৰা যাব কেৱল চাই অন চাই কেলকুলেট কৰি সেয়া হ'ল চাই ষ্টাৰ আৰু কাই ষ্টাৰ জি কিছুমান ষ্টেপ হয় আৰু তাৰ পাছত কাই হয় যিটো আপোনালোকে পূৰ্বৰ উদাহৰণত কেলকুলেট কৰিছে তেন্তে সেইবোৰ সমান হয় নে নহয় তেন্তে এইটো এটা পাৰ্ট হয় আৰু দ্বিতীয় পাৰ্টত আমি যি কৰো সেয়া হ'ল ট্ৰায়াংগল ইনইকুৱেলিটি পৰীক্ষা কৰা তেন্তে ট্ৰায়াংগল ইনইকুৱেলিটি হ'ব আমি আগতে চাইছো যে আপোনালোকে পৰীক্ষা কৰিছিলে যে কাই প্লাছ চাই প্লাছৰ নৰ্ম হ'ব লাগিব চাইৰ নৰ্ম প্লাছ কাইৰ নৰ্মৰ কম বা তাৰ সমান এই ট্ৰায়াংগল ইনইকুৱেলিটি আমি আগৰবাৰে চাইছো আগৰ টিউটৰিয়েলতে আমি এয়া প্ৰমাণ কৰিছো গতিকে এয়া ইয়াৰ বাহিৰে আন একো নহয় যে চাই প্লাছ কাই চাই প্লাছ কাই হ'ল চাইৰ স্কুৱেৰ ৰুট প্লাছ কাইৰ স্কুৱেৰ ৰুটৰ সমান বা তাৰ সমান আপোনালোকে আগৰ প্ৰব্লেমতে কেলকুলেট কৰিছে চাই স্কুৱেৰ আৰু কাই গতিকে কাই স্কুৱেৰ আপোনালোকে কেলকুলেট কৰিছে চাই স্কুৱেৰ আপোনালোকে কেলকুলেট কৰিছে এই পাৰ্ট আপোনালোকে এই প্ৰব্লেমৰ ফাৰ্ষ্ট পাৰ্টত কেলকুলেট কৰিছে কেৱল ব্ৰা আৰু কেইটি লোৱাৰ কাৰণে আৰু ব্ৰা আৰু কেটক মাল্টিপ্লাই কৰিবলৈ আৰু কিছু স্কুৱেৰ ৰুট ল'বলৈ ইয়াত কিছুমান কম্পিউটেশ্যনৰ কাম আছে সেইবোৰক মই ইচ্ছা কৰি বাদ দি আছো যাতে আপোনালোকে এইটো নিজে চেষ্টা কৰি কেলকুলেট কৰিব পাৰে অনুশীলন হিচাপে এনেকুৱা সমস্যা বহুত কামত আহিব আৰু পৰৱৰ্তী টিউটৰিয়েলসমূহত আমি ফিজিক্স ভিত্তিক অধিক সমস্যা দেখিবলৈ পাম য'ত থাৰ্ড আৰু ফোৰ্থ সমস্যাৰ বাহিৰে কিছুমান গণিত ভিত্তিক সমস্যাও থাকিব এইটো আছিল আপোনালোকক কেৱল ব্ৰা আৰু কেট নটেশ্যন সৈতে পৰিচয় যাতে আপোনালোকে ব্ৰা আৰু কেটি নটেশ্যন সৈতে সহজ হৈ উঠিব পাৰে এইটো বহুত কামৰ হয় আৰু আপোনালোকে চাব কেলকুলেশ্যন কৰাৰ কাৰণেও এইটো বহুত কামত আহিব গতিকে আপোনালোকে ইয়াত নিশ্চয় এই নটেশ্যনসমূহ দেখিব আপোনালোকে যেতিয়া এই কেলকুলেশ্যনবোৰ কৰিব তেতিয়া এই নটেশ্যনসমূহ বহুত কামত আহিব আৰু আপোনালোকে নিজে এইবোৰ এক্সপ্ৰেছন অৰ্থাৎ মই ক'ব খুজিছো এই কেলকুলেশ্যনসমূহ কৰিব লাগিব গতিকে এই সমস্যাসমূহ নিজে কৰি চাওক এই টিউটৰিয়েলত মই যি ইংগিত দিছো তাৰ সহায়ত আমি এইটো আগন্তুক শ্ৰেণীত অব্যাহত ৰাখিম